হেল্ল' এভৰিৱান নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ আৰু আজি মই আপোনালোকৰ ওচৰলৈ অসমৰ বিখ্যাত জলকীয়া ভোট জলকীয়াৰ আচাৰ নহয় একচুৱেলি এইটো আপুনি আমি বেছি মছলা নিদিওঁ আপোনালোকে কেনেকৈ ভোট জলকীয়াটো বেছি দিনলৈ সংৰক্ষণ কৰি ৰাখিব পাৰি বুলিও ক'ব পাৰে সেইটোকে শ্বেয়াৰ কৰিব ওলাইছোঁ আৰু সেই তাৰ বাবে মই ভোট জলকীয়া কেইটা কাটি লৈছোঁ কেঁচি এখন লৈ লৈছোঁ আৰু দেখিছে এখন হাতত পলিথিন এটাকে পিন্ধি লৈছোঁ গ্লভছ নাছিলে কাৰণে পলিথিন এটাকে পিন্ধি লৈছোঁ যাতে হাতখন নুপুৰে কাৰণ কণমানিজনীও আছে নহয় আমাৰ তাইক যদি পটককৈ চুই দিওঁ তাইও পুৰিব সেইকাৰণে মই এনেকৈ ছেফটিৰ কাৰণে পিন্ধি লৈছোঁ আৰু কেঁচিয়েদি কাটিছোঁ যদি গ্লভছ থাকে আপোনালোকে গ্লভছ পিন্ধি ল'ব কাটোতে নহ'লে যদি শ্বপিং বৰ্ড থাকে শ্বপিং বৰ্ডত থৈ কাটি ল'ব একদম মই সৰু সৰুকৈ কাটিছোঁ আৰু গুটিখিনি লোৱা নাই যিটো জলকীয়াকেইটা পকা সেইকাৰণে গুটিকেইটা মই পচাই থ'ম ভাবিছোঁ সেইকাৰণে অকল জলকীয়াখিনিয়ে লৈ লৈছোঁ ছাইডৰ মঙহখিনি তাৰপিছতে গুটিখিনি মই থৈ দিম আৰু টাব এটাতে পচাই থ'ম ঘৰতে থাকিলে ভাল লাগে যদি জলকীয়া গছ এজোপা ঘৰতেই থাকে সেইখিনি কিনি আনিছোঁ যিমান পাৰি সৰু সৰুকৈ কাটি লৈছোঁ আপোনালোকে বেছি ডাঙৰকৈ কাটিও থৈ দিব পাৰে কিন্তু সৰু সৰু কাটিকৈ থ'লে সুবিধা কি যে আকৌ পিছত খাওঁতে ছিঙি নল'লেও হয় নিজৰ প্ৰয়োজন মতে যিমান লাগে তেনেকুৱাকৈ লৈ ল'ব পাৰে বেছি ডাঙৰকৈ থ'লে হয়তো বেছি ডাঙৰকৈ খোৱা নাযায় নষ্ট হোৱাৰ চান্স থাকে সেইকাৰণে একদম সৰু সৰুকৈ কাটি মই লৈ লৈছোঁ দেখিছে কেনেকৈ কাটিছোঁ এয়া মোৰ কাটি হৈ গ'ল ইমানখিনিয়ে ওলাইছে মোৰ 7টামান জলকীয়া আছিলে তাৰ পৰা এইখিনি ওলাইছে আৰু এইখিনি মই এতিয়া ৰ'দত 2 ঘণ্টামান দি পিনে শুকুৱাই আনিলোঁ এয়া শুকুৱাই আনোতে এয়া এনেকুৱা হৈ গৈছে বেছি শুকুৱাব নালাগে খালি পানী ভাৱটো যাতে নাথাকে তেনেকুৱাকৈ শুকাই লৈছোঁ পানী ভাৱটো নোহোৱাকৈ বেছি খৰখৰীয়াকৈ শুকালে জলকীয়া যোনটো ফ্ৰেছনেছ সেইটো নাথাকে যিহেতু এইখিনি আচাৰ নিচিনাকৈ থ'ম যদিও মানে পিছত যাতে বেলেগত ব্যৱহাৰ কৰিব পাৰোঁ তাৰ কাৰণে সংৰক্ষণ হিচাপতহে বেছিকৈ ৰখা হ'ব যাতে পিটিকা হওক বা কিবা টেঙাৰ কিবা খালে যাতে অকণমান দিব পাৰোঁ যদি ৰাবাব টেঙাই খাওঁ তাতে দিব পাৰোঁ তেনেকুৱাকৈ থৈছোঁ মই এয়া তাতে মই অলপমান নিমখ সানি লৈছোঁ বেছি দিয়া নাই অলপ নিমখ দিছোঁ আপোনালোকে যদি নিমখ নিদিয়াকৈ থ'ব বিচাৰে তেন্তে তেনেকৈও থ'ব পাৰে একো কথা নাই নিমখ নিদিলেও হ'ল মই অকণমান নিমখ দি দিছোঁ যিহেতুকে যাতে পটককৈ ভাতৰ লগত খালে অকণমান ইয়াৰ পৰা আচাৰ হিচাপতো খাব পাৰোঁ এতিয়া মই এই চাফা বটলটোত লৈ লৈছোঁ ইয়াতে মই এইখিনি ভৰাই দিম শুকান চাফা বটল ল'ব আপোনালোকে তাৰপিছতে তাতে এনেকৈ ভৰাই থৈ দিব ভোট জলকীয়া যোনটো গোন্ধটোতেই বহুত ভাল লাগি যায় গোন্ধটো পালেই মোৰ যে খাওঁ লাগি যায় সেইকাৰণে মাজে মাজে এনেকৈ কৰি থৈ দিওঁ কাৰণ সকলো সময়ততো ভোট জলকীয়া বজাৰত পোৱা নাযায় এনেকৈ থৈ দিলে কেতিয়াবা মন গ'লে অকণমান লৈ পিনে খাব পৰা যায় বেছি মছলা দিলে ভোট জলকীয়া যোনটো জ্বলা থাকে সেইটো কমি যায় সেইকাৰণে বেছি একোৱেই দিয়া নাই নিমখ দি সানি থ'লোঁ আৰু এতিয়া মই ইয়াতে অলপমান তেল দি থ'ম যিহেতুকে বৰ বেছি নহয় অলপহে ওলালে সেইকাৰণে বেছি নালাগে তেল দিবলৈ মোক এইখিনিত মই ধুনীয়াকৈ জলকীয়াখিনি ডুব যোৱাকৈ তেল দিম আৰু কেইদিনমান ৰ'দত থৈ দিলে এতিয়া এইখিনি বহুত দিনলৈ খাব পৰা যাব বেলেগ কিবা আচাৰ বনালে তাতো মই এয়া দি দিব পাৰিম দেখিলে এইখিনি হৈয়ে গ'ল এতিয়া মাজে মাজে ৰ'দত দি থাকিলেই হৈ গ'ল আপোনালোকে ভোট জলকীয়া আচাৰ খাই ভাল পায়নে যদি ভাল পায় কমেণ্ট বক্সত জনাবচোন মই যে খুব ভাল পাওঁ খাই গোন্ধটোৱে খামুক কৰি থাকে